মই ডক্টৰ মঞ্জুশ্ৰী বৰা। মই আপোনালোকৰ আগত ইতিমধ্যে আলোচনা কৰি থকা ইনক্লুচিভ টিচিং লাৰ্ণিং প্ৰচেছ সম্পৰ্কীয় আমাৰ পিছৰ যিটো ইউনিট 3 আছে য'ত একমডেশ্যন এণ্ড এডাপ্টেশ্যন সম্পৰ্কীয় কথাবোৰ অন্তৰ্ভুক্ত কৰিব বিচৰা হৈছে, সেই সম্পৰ্কে কিছু আলোচনা আজি আপোনালোকৰ আগত আগবঢ়াব বিচাৰিছোঁ। পোনপ্ৰথমে ক'ব বিচাৰিছোঁ যে একমডেশ্যন আৰু এডাপ্টেশ্যন শব্দ দুটাৰ অৰ্থ কি। আমি সকলোৱে জানো যে সাধাৰণভাৱে চাবলৈ গ'লে একমডেশ্যন শব্দটোৰ অৰ্থ হৈছে কিছু সা সুবিধা সম্পৰ্কীয় ধাৰণা, আৰু এডাপ্টেশ্যন শব্দৰ অৰ্থ হৈছে যিকোনো ধৰণৰ একোটা নতুন পৰিৱেশৰ লগত খাপ খাব পৰা যি মানুহৰ সক্ষমতা তাকে আমি এডাপ্টেশ্যন বুলি কৈছোঁ। কিন্তু শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰবিলাকক ইয়াৰ বিভিন্ন ধৰণে আমি ব্যৱহাৰ কৰা দেখিবলৈ পাওঁ। গতিকে পোনপ্ৰথমে মই একমডেশ্যন মানে কি সেই সম্পৰ্কে ক'বলৈ বিচাৰিছোঁ আপোনালোকৰ আগত। প্ৰথম কথা হৈছে একমডেশ্যন মানে হৈছে এটা পৰিৱৰ্তন, আৰু সেই পৰিৱৰ্তনটোৱে শিক্ষাৰ ক্ষেত্ৰত কি কি দিশত পৰিৱৰ্তন হোৱা সূচায়। সি কোৰ্চৰ বিষয়বস্তু বা শিক্ষকে ব্যৱহাৰ কৰা যি কৌশল বা শিক্ষণৰ মানদণ্ড, শিক্ষকে ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ কাৰণে যেনেকুৱা ধৰণৰ প্ৰেজেণ্টেশ্যন বা যিখিনি তেওঁলোকৰ পৰিকল্পনা থাকে সেইটো, বা শিক্ষাৰ ঠাই, শিক্ষাৰ সময়, শিক্ষাৰ সা সঁজুলি, শিক্ষাৰ লগত জড়িত পাঠ্যক্ৰম, শিক্ষাৰ্থীৰ যি প্ৰতিক্ৰিয়া, এই সকলোবোৰ ক্ষেত্ৰত থকা সা সুবিধাক আমি একমডেশ্যনৰ জৰিয়তে আমি বুজাব পাৰোঁ। গতিকে একমডেশ্যন বা সা সুবিধাৰ কথা ক'বলৈ গ'লে শিক্ষাৰ ক্ষেত্ৰত এনেকুৱাবোৰ কথাই আহি পৰে। গতিকে ইয়াৰ মূল বৈশিষ্ট্য কিছুমান আছে। সেই মূল বৈশিষ্ট্যবোৰ হৈছে যে ই ছাত্ৰ ছাত্ৰীক শিক্ষাৰ ক্ষেত্ৰত সমান সা সুবিধা আগবঢ়োৱাত সহায় কৰে। তাৰ লগতে ই ছাত্ৰ ছাত্ৰীক সকলোকে সমান সা সুবিধা আগবঢ়ায় এইটো দেখুৱাৰ ক্ষেত্ৰত বা এইটো প্ৰদৰ্শন কৰাৰ ক্ষেত্ৰত যে তেওঁলোকে ইতিমধ্যে কি শিকিছে। তাৰ লগতে একমডেশ্যন সদায় ছাত্ৰ ছাত্ৰীৰ বা ব্যক্তিৰ প্ৰয়োজন আৰু ব্যক্তিৰ সামৰ্থ্য আৰু ব্যক্তিৰ শক্তিৰ ওপৰত সদায় ভিত্তি কৰে। আৰু এই একমডেশ্যন বা সা সুবিধাৰ যিটো গাঢ়তা আৰু ইয়াৰ পৰিসীমা সেইটো মানুহৰ যি সামৰ্থ্য সেই সামৰ্থ্য অনুযায়ী ভিন ভিন হোৱা দেখা যায়। গতিকে ইয়াৰ পিছতে আমি এডাপ্টেশ্যনৰ কথা চাব লাগিব। আৰু সেই এডাপ্টেশ্যন বুলি ক'লে মই ইতিমধ্যে কৈছোঁ যে এডাপ্টেশ্যন শব্দটোৱে কোনো এটা নতুন পৰিৱেশত নিজকে খাপ খাব পৰা কথা শিক্ষণৰ ক্ষেত্ৰত বুজায়, আৰু শিক্ষাৰ্থীসকলে যাতে বিভিন্ন পৰিস্থিতি অনুযায়ী বিভিন্ন ধৰণৰ পৰিৱেশত খাপ খাব পাৰে তাকেই আমি সাধাৰণভাৱে এডাপ্টেশ্যন বুলি সাধাৰণতে কওঁ। গতিকে এডাপ্টেশ্যন সম্পৰ্কে আৰু আমি বৰ বেছিকৈ গাঢ়ভাৱে একো ডিছকাশ্যন আৰু নকৰোঁ। গতিকে মই পোনচাতেই এডাপ্টেশ্যনৰ যিবোৰ প্ৰকাৰ আছে, টাইপছ আছে, সেই বিষয়ে ক'বলৈ বিচাৰিছোঁ। গতিকে এডাপ্টেশ্যনৰ প্ৰকাৰবিলাক চাবলৈ গ'লে বিভিন্ন ধৰণৰ কথাৰ লগত ইয়াৰ সংগতি আহে, যেনে চাইজ, টাইম, তাৰ লগতে লেভেল অফ ছাপোৰ্ট, ইনপুট, ডিফিকাল্টি, আউটপুট, পাৰ্টিচিপেশ্যন লেভেল, অল্টাৰনেটিভ এক্সপেক্টেশ্যন ইত্যাদি। গতিকে মই তাৰে মাজত কেইটামান উদাহৰণ দিব বিচাৰিছোঁ, যেনে চাইজৰ লগত কি বুজায় যে এডাপ্ট দ্য নাম্বাৰ অফ আইটেম ডেট দ্য লাৰ্ণাৰ ইজ টু লাৰ্ণ। গতিকে ই কি বুজাইছে যে এজন শিক্ষাৰ্থীয়ে কি শিকিব আৰু কিমান ধৰণৰ বিষয়বস্তু তেওঁৰ আগত প্ৰদৰ্শন কৰা হ'ব সেই সম্পৰ্কে ইয়াক সেই চাইজ শব্দটোৱে বুজাইছে। তাৰ লগতে টাইমে কি বুজাইছে যে এডাপ্ট দ্য টাইম টু কমপ্লিট এনি কোৰ্চ আইটেম, যিকোনো এটা বিষয় শিকিবলৈ হ'লে ছাত্ৰ ছাত্ৰীক কিমান সময় লাগিব সেই সময়টোৰ লগত ছাত্ৰ ছাত্ৰীয়ে খাপ খাব পৰা কথাটো বুজোৱা হৈছে। গতিকে এইদৰে চাইজ, টাইম, লেভেল অফ ছাপোৰ্ট, ইনপুট, ডিফিকাল্টি, আউটপুট, পাৰ্টিচিপেশ্যন লেভেল, অল্টাৰনেটিভ এক্সপেক্টেশ্যন, এনেকুৱা ক্ষেত্ৰত আমি এডাপ্টেশ্যনৰ প্ৰকাৰবিলাকৰ বিষয়ে আমি ক'ব বিচাৰোঁ। এই সম্পৰ্কে সম্যক ধাৰণা আমাৰ কম বেছি পৰিমাণৰ সকলোৰে আছে। তাৰ লগতে এডাপ্টেশ্যনৰ টাইপৰ মাজত, প্ৰকাৰৰ মাজত আমি এই কথাবোৰো সোমোৱাব পাৰোঁ যে পেৰেলেল অল্টাৰনেটিভ কাৰিকুলাম, অৰ্থাৎ ছাত্ৰ ছাত্ৰীৰ বিভিন্ন প্ৰয়োজন অনুসৰি আমি সমসাময়িকভাৱে বিভিন্ন ধৰণৰ ইনষ্ট্ৰাকশ্যন বা নিৰ্দেশনা বা আমি বিষয়বস্তু ছাত্ৰ ছাত্ৰীক আগবঢ়াওঁ।
তার লগতে মেটেরিয়াল বিভিন্ন ধরনের বিষয়বস্তু বা বিভিন্ন ধরনের অল্টারনেটিভ একটিভিটি বা আমি বিভিন্ন ধরনের কার্যকলাপ ছাত্র ছাত্রীর সময় সময় দিই। তার লগতে আছে ছাত্র ছাত্রীয়ে পাঠ্যক্রম গ্রহণ করব পরাকৈ বিভিন্ন টেকনিক আমি কৌশল আমি ছাত্র ছাত্রীক দিই। এই ধরনের আমি বিভিন্ন ধরনে এডাপ্টেশনের টাইপ বিলাকক আমি ভাগ করব পারো, যাবিলাকর বিষয় সবিস্তারে প্রকাশ করেছিল প্রেটার 2003 আর রোজে 2001। গতিকে এই এডাপ্টেশনের কনসেপ্ট ইতিমধ্যে মানে আপনার এই বিষয়বস্তু সম্পর্কে কইসে, তথাপি এডাপ্টেশনের জড়িত বিষয়বস্তুর জড়িত কিছু বিশেষ কথা আছে, যে ডোন্ট রিপ্রেজেন্ট আনফেয়ার রিপ্রেজেন্টেশন টু লার্নার্স, শিক্ষার্থী সকলের কারণে কোনো ধরনের যা ছাত্র ছাত্রী সকল বা শিক্ষার্থী সকল উপকৃত করব নেকা উপকৃত করব নারা রিপ্রেজেন্টেশন বা প্রতিনিধিত্বক এডাপ্টেশনে নুবুঝায়। তারপর কথা হয়েছে যদিহে আমি ছাত্র ছাত্রীক উপকৃত করব এডাপ্টেশনের ব্যবহার নকরো তেতিয়াহলে শিক্ষার ক্ষেত্রে কি হব পারে, যে লার্নার কুড বি আনফেয়ারলি পানিশ ফর হ্যাভিং লার্নিং ডিফিকাল্টিস, শিক্ষার্থীয়ে তেতিয়া ভুলকৈ কিছু কথা শিকিব আর সেই ভুলকৈ শিকার ফলত ছাত্র ছাত্রীয়ে তার কারণে অপ্রয়োজনীয়ভাবে শাস্তি পাব পারে। ইট ক্যান ক্রিয়েট নেগেটিভ ইম্প্যাক্ট টু দ্য এচিভমেন্টস অফ সেলফ কনসেপ্টস, যে ছাত্র ছাত্রী সকলে নিজের যা শিকিছে সেই সেলফ কনসেপ্ট সম্পর্কে ছাত্র ছাত্রী সকলের উপর নকারাত্মক এক ইম্প্যাক্ট বা প্রতিক্রিয়া করব পারে, প্রভাব করব পারে। গতি যেহেতু আমি একমোডেশন আর এডাপ্টেশন এই দুই ধরনের আমি কনসেপ্ট ইতিমধ্যে তার বিষয়ে কিছু কথা কইসু, গতি এই দুটা একলগে ব্যবহার হওয়ার অর্থটি হয়েছে যে ইয়ার মজত রিলেশন বা সম্পর্ক কি, সেই সম্পর্কীয় কিছু কথা আমি কব বিচারিছো। যেনে সাম লার্নার্স নিড লার্নিং উইথ দ্য ব্লেন্ডিং অফ একমোডেশন এন্ড এডাপ্টেশন, এনেকা কিছু শিক্ষার্থী থাকে যিসকলে তেওঁলোকৰ শিক্ষণৰ ক্ষেত্ৰত এই একমোডেশন আর এডাপ্টেশন এই দুটা বস্তু সমসাময়িকভাবে ব্যবহার করব বিচাৰে, এই দুটার সমিল মিলতহে তেওঁলোকৰ শিক্ষণ সম্ভব হৈ উঠে। আর এই দুইটার ব্যবহারে শিক্ষার্থী সকলের শিক্ষণত যি আত্মনির্ভরশীলতা সেইটো বৃদ্ধি করে, আর সেই কারণে শিক্ষক সকলে সদায় এই এডাপ্টেশন আর একমোডেশনের যে কৌশল আছে সেইটো এনেকা ধরনের জুডিশিয়াসলি ব্যবহার করব লাগে যাতে সেইটোয়ে তেওঁলোকৰ নির্দেশনাবোৰক খেলি মেলি তেওঁলোকক সৃষ্টি নকরে, তেওঁলোকে যি নির্দেশনা প্রদান করে তার জড়িয়ে যাতে ছাত্র ছাত্রী সকলের কোনো ধরনের খেলি মেলির সৃষ্টি নহয়। গতিকে এতিয়া প্রশ্নটো হৈছে যে আমি বিভিন্ন ধরনের অক্ষম শিশুর কথা আমি ইতিমধ্যে জানি আহিছো, তার বিভিন্ন প্রকার আর সেইবিলাকৰ ভিতৰতে কিছুমান হৈছে সেন্সরি ডিজেবল লার্নার্স, গতিকে যার সেন্সরি ডিজেবল লার্নার বুলি কোৱা হয় যিসকলৰ সেন্সরি যি কেপাবিলিটি থাকে মানুহৰ সংজ্ঞাত্মক যি গুণ থাকে সেইবিলাকৰ ক্ষেত্রে অক্ষম শিশুসকলে একমোডেশন আর এডাপ্টেশন তেওঁলোকৰ কারণে কেনে ধরনের আমি ব্যবহার করব পারো। তেনে শিশুসকলৰ ভিতৰতে প্রথম প্রথম মূল শিশু হৈছে ভিজুয়েল ইম্পেয়ারমেন্ট, যাক আমি চাক্ষুভাবে অক্ষম শিশু বুলি কওঁ। গতিকে তেনেকুৱা শিশুর কারণে আমি কেনেকুৱা ধরনের স্ট্রেটেজি একমোডেশন আর এডাপ্টেশনের ব্যবহার করব পারো সেইবোৰ কম বেশি পরিমাণে আমি সকলে জানো যে এই সকলের কারণে আটাইতকৈ উত্তম যে শিক্ষণ সঁজুলি হৈছে তাক আমি ব্রেইলি পদ্ধতির জড়িয়ে আমি কব পারো, গতি ধরনের ব্রেইলি বুকস বা মেটেরিয়াল কারণে আমি ব্যবহার করব পারো। তার কারণে ওরিয়েন্টেশন প্রোগ্রেম বা মোবিলিটি ট্রেনিং দৈনন্দিন জীবনত দরকারি হওয়া যুর ডেইলি লিভিং স্কিল বা কৌশল বা সেন্সরি ট্রেনিং এনেকা ধরনের আমি ট্রেনিংবুক দিব পারো। তার সমনীয়া থাকে পিয়র থাকে যাক আমি পিয়র বলে কোম ইংরাজিত, গতি সমনীয়ার সঙ্গে সাধারণ শ্রেণীকোঠাত আমি বহাব পো, তার কারণে বিভিন্ন ধরনের চাক্ষু বা ভিজুয়াল ইনফরমেশন বা তথ্য তেনেকা ধরনের প্রকাশ করব তথ্য প্রকাশ করবা যি পরিবেশ সেই পরিবেশের সৃষ্টি করব পারো। তার কিছু বিষয় যে মেথ সায়েন্স এইবিলাকৰ কারণে আমি অতিরিক্ত সময় প্রদান করব পারো, যেতিয়া শিক্ষকে চকবোর্ড ব্যবহার করে তেতিয়া তেওঁলোকে সেই চকবোর্ডত লিখার লগে লগে লিখার লগে লগে শিক্ষকে অবিরতভাবে তেওঁলোকে কি লিখিছে সেয়াও কৈ যাব পারে। গতিকে তার লগতে আৰু এটা কাম করব পারে শিক্ষকসকলে, যে
তেওঁলোকে আঙুলিৰে শিশুসকলক পইণ্টিং কৰাতকৈ প্ৰত্যেকজনৰ নাম কৈ পেলায় শিক্ষকে। গতিকে এনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰেটেজি ব্যৱহাৰ কৰি আমি ভিজুৱেল লাৰ্ণাৰসকলৰ ক্ষেত্ৰত আমি উপকৃত হ'ব পাৰোঁ। তাৰপিছতে আহিছে যে হিয়াৰিং ইম্পেয়াৰমেণ্ট যিখিনি থাকে, যে কাণেৰে নুশুনা বা বাধাপ্ৰাপ্ত শিশু থাকে, তেওঁলোকৰ ক্ষেত্ৰত ষ্ট্ৰেটেজিবোৰ কেনেকুৱা হ'ব পাৰে, যে বিভিন্ন ধৰণৰ এম্প্লিফিকেশ্যন ডিভাইচ কিছুমান থাকে, যেনে টেপ ৰেকৰ্ডাৰ, প্ৰজেক্টৰ, তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব পাৰে। আৰু তাৰ লগতে যিসকল শিশুৰ তেনেকুৱা সমস্যা থাকে তেওঁলোকক সন্মুখৰ চিটত বহাব লাগে যাতে তেওঁলোকে ভালকৈ শুনে, ক্লাছৰ পৰিৱেশটো সদায় হুলস্থুলীয়া হ'ব নালাগে, তেওঁলোকৰ যি প্ৰয়োজন আছে সেই প্ৰয়োজনৰ লগত সংগতি ৰাখি তেওঁলোকৰ কাৰণে ইনষ্ট্ৰাকশ্যন বা নিৰ্দেশনাবিলাক সাধাৰণ হ'ব লাগে, বেছি টান হ'ব নালাগে, পৰীক্ষাত তেওঁলোকক এক্সট্ৰা সময় দিব লাগে, তেওঁলোকৰ সদায় কৰা কামখিনি মূল্যায়ন হ'ব লাগে দৈনিক, ইত্যাদি এনেকুৱা ষ্ট্ৰেটেজিবোৰ বা কৌশলবোৰ এডাপ্ট কৰিব আমি পাৰোঁ। তাৰ লগতে কিছুমান থাকে তেওঁলোকৰ মাল্টিপল চেঞ্চৰি ইম্পেয়াৰমেণ্ট, তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যা থাকে, কেৱল শুনা বা দেখাৰ সমস্যাই থাকে, মাল্টিপল বা বিভিন্ন সমস্যা থাকিব পাৰে। তেওঁলোকৰ শিশুসকলৰ ষ্ট্ৰেটেজিৰ ক্ষেত্ৰত ক'ব পাৰি যে তেওঁলোকৰ যাতে এনেকুৱা ধৰণৰ পৰিৱেশ এটা আমি গঢ়ি তুলিব পাৰোঁ যিটোৱে তেওঁলোকৰ মেক্সিমাম লাৰ্ণিং, তেওঁলোকৰ লাৰ্ণিং তেওঁলোকে যিমান পাৰে সিমান বেছিকৈ শিকাৰ ওপৰত আমি গুৰুত্ব দিব লাগে। আৰু তেওঁলোকৰ ক্লাছৰুমৰ যিটো ফিজিকেল এনভাইৰনমেণ্ট, পৰিৱেশ, সেইটোৰ ক্ষেত্ৰত আমি কিছুমান সাৱধানতা ল'ব লাগে, যেনে তেওঁলোকৰ কাৰণে ৰুম এৰেঞ্জমেণ্ট কেনেকুৱা হ'ব, সেইটো কোঠাৰ, শ্ৰেণীকোঠাৰ লাইটিং ফেচিলিটি কেনেকুৱা হ'ব, হুলস্থুল কিমান হ'ব লাগিব, তাৰ লগতে তেওঁলোকে কিমান সময় কাম কৰাৰ কাৰণে পাব, তেওঁলোকে প্ৰতিটো লেচন শিকিবৰ কাৰণে কিমান বেগত যাব লাগিব, তেওঁলোকৰ কাৰণে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশৰ সময় কেনেকুৱা, কিমান ধৰণৰ সুযোগ দিয়া হ'ব, ইত্যাদি আমি ষ্ট্ৰেটেজি বা কৌশল আমি অৱলম্বন কৰিব পাৰোঁ। ইয়াৰ লগতে অন্য এটা কথা হৈছে কিছুমান স্নায়ুবিকভাৱে বাধাপ্ৰাপ্ত শিশু থাকে, যাক নিউৰো ডেভেলপমেণ্ট ডিজেবল লাৰ্ণাৰ্ছ বুলি কওঁ, তেওঁলোকৰ কাৰণে একমডেশ্যন আৰু এডাপ্টেশ্যন কৌশল বা ষ্ট্ৰেটেজি কেনেকুৱা হ'ব লাগে। প্ৰথমতে আহে যে ইণ্টেলেকচুৱেল ডিজেবিলিটি থকা কিছুমান মানে বুদ্ধিৰ দিশৰ পৰা অক্ষম শিশু থাকে, তেনেকুৱা শিশুৰ অৰ্থটো হৈছে যে তেওঁলোকে যিকোনো কথা, তেওঁলোকৰ বুদ্ধিৰ নৰ্মেল যিটো ৰেঞ্জ থাকে সাধাৰণভাৱে শিশুৰ মাজত দেখা, সেইটো কম থাকে, কাৰণে সেইটোৱে তেওঁলোকৰ আগ্ৰহ, তেওঁলোকৰ মনোযোগ, তেওঁলোকৰ স্মৃতি আৰু সাময়িকভাৱে তেওঁলোকৰ গোটেই বিহেভিয়াৰ বা আচৰণক তেওঁলোকক প্ৰভাৱ পেলায়। গতিকে এনেকুৱা ইণ্টেলেকচুৱেল ডিজেবিলিটি শিশুসকলৰ কাৰণে ষ্ট্ৰেটেজিবোৰ কেনেকুৱা হ'ব পাৰে, যে তেওঁলোকৰ কাৰণে এনেকুৱা ধৰণৰ নিৰ্দেশনা প্ৰদান কৰিব লাগে যিটোৱে তেওঁলোকৰ আগ্ৰহ বা মনোযোগটো বঢ়ায়। গতিকে তেওঁলোকৰ আগ্ৰহ বঢ়াব পৰা, তেওঁলোকৰ সাধাৰণভাৱে তেওঁলোকৰ ক্ষমতা বঢ়াব পৰা তেনেকুৱা ধৰণৰ বিষয়বস্তু উপস্থাপন কৰিব লাগে। আৰু এনেকুৱা শিশুৰ কাৰণে সাধাৰণতে ইণ্ডিভিজুৱেলাইজ এডুকেশ্যন প্ৰগ্ৰেম বা তাৰ মানে ব্যক্তিগতভাৱে উপকৃত হ'ব পৰাকৈ ব্যক্তিগত নিৰ্দেশনাৰ ব্যৱস্থা পৰাপক্ষত কৰিব লাগে। তেওঁলোকৰ কাৰণে নিৰ্দেশনাবোৰ একেলগে প্ৰদান কৰাকৈ ষ্টেপ বাই ষ্টেপ তেওঁলোকক বিষয়বস্তুবোৰ স্তৰ ভেদে তেওঁলোকক দিব লাগিব, বা ডাঙৰ বিষয়বস্তু এটা সৰু সৰু ভাগ কৰি তেওঁলোকক দিয়াৰ চেষ্টা কৰিব লাগে। তাৰ লগতে ইমিডিয়েট ফিডবেক বা তাৎক্ষণিক প্ৰতিক্ৰিয়া তেওঁলোকক দিব পৰা সুবিধা দিব লাগে। তাৰ লগতে জীৱনৰ কাৰণে প্ৰয়োজনীয় কৌশল তেওঁলোকক শিকাব লাগিব। আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ কথা, তেওঁলোকৰ সামাজিক বিকাশটো কেনেকুৱা হৈছে, সামাজিকীকৰণ হৈছে নাই, সেইটোৰ ওপৰত গুৰুত্ব দিব লাগিব। তাৰ লগতে এক প্ৰকাৰৰ বিশেষ ধৰণৰ লাৰ্ণাৰ থাকে, যাক আমি যিখিনি লাৰ্ণাৰক চেৰিব্ৰেল পেলচি যুক্ত শিশু বুলি ক'ব পাৰোঁ। গতিকে এনে শিশু যি সমস্যা, সি আমাৰ মগজু বা ব্ৰেইনৰ লগত জড়িত, গতিকে এওঁলোকৰ মগজুৰ কেতবোৰ বিকাৰগ্ৰস্ততাৰ কাৰণে বা মগজুৰ কিছুমান আনতকৈ নথকা অন্য কেতবোৰ সমস্যাৰ কাৰণে তেওঁলোকৰ সম্পূৰ্ণ পেশীয় যি কাৰ্যকলাপ থাকে বা অন্যান্য কাৰ্যকলাপ থাকে, সেই গোটেই পেশীয় কাৰ্যকলাপ বা তেওঁলোকৰ দৈনন্দিন কাৰ্যকলাপত ই প্ৰভাৱ পেলায়। আৰু এনেকুৱা অসুস্থতা থকা, এনেকুৱা সমস্যাযুক্ত শিশুৰ সাধাৰণতে তেওঁলোকে পেশীয় সমস্যা দেখা যায়, আৰু তাৰ লগতে তেওঁলোকৰ মানুহে যি বিভিন্ন কথাত অংগী ভংগী দেখুৱায় বা পোষ্টাৰ, সেইবিলাকৰ সমস্যা দেখায়। গতিকে এনেকুৱা সমস্যাযুক্ত শিশুৰ কাৰণে আমি কেনেকুৱা ধৰণৰ কৌশল অৱলম্বন কৰিম? প্ৰথম কথা হৈছে, শিশুসকলৰ কাৰণে যেতিয়া এটা আমি পৰিৱেশ গঢ় দিব বিচাৰিম, তেতিয়া শিক্ষক হিচাপে সেই
পরিবেশটা গঢ় দিতে শিক্ষক সকলে চাব লাগিব যে তেওঁলোকৰ সেই সমস্যার প্রকার কেনেকুয়া আর সমস্যার গাঢ়তাটো কেনেকুয়া, অর্থাৎ ইম্পেয়ারমেন্ট টাইপটো কেনেকুয়া আর সিভিয়ারিটিটো কেনেকুয়া, তেওঁলোক কিমান এই সমস্যাত কোনোবা হয়তো কারোবার সমস্যা বেশি থাকিব পারে কারোবার কম থাকিব পারে এই সম্পর্কে আমি চাব লাগিব। তার লগতে তেওঁলোকে শ্রেণীকক্ষত অহা যোৱা কৰিব পাৰিছেনে নাই, তেওঁলোকে মুভমেন্ট কৰিব পাৰিছেনে নাই সেই সম্পর্কে আমি চাব লাগিব। তার লগতে শ্রেণীকক্ষত তেওঁলোকৰ বহাৰ এৰেঞ্জমেন্ট চাব লাগিব আর তার লগতে তেওঁলোকে কেনেকৈ অহা যোৱা কৰিছে এই ট্রান্সপোর্টেশন ফেসিলিটি সম্পর্কে আমি চাব লাগিব। গতি এনেকুৱা সকলৰ কারণে আৰু কিছুমান বিশেষ আমি নির্দেশনাত্মক কার্যসূচী ব্যবস্থা কৰিব পাৰো যে তেওঁলোকে যেহেতু বেছি অহা যোৱা কৰিব নোৱাৰে তেওঁলোকে লিখিব পৰা পেপাৰ বিলাক আমি কি কৰিব পাৰো, তেওঁলোকে যিখন বেঞ্চত ডেস্কত তেওঁলোকে বহে তাত আমি লগাই ৰাখিব পাৰো, তেওঁলোকৰ লিখা পেঞ্চিলডাল আমি তেওঁলোকে হাতে ঢুকি পোৱা অৱস্থাত আমি লগাই ৰাখিব পাৰো, তেওঁলোকে মুখেৰে প্ৰকাশ কৰিব পৰাকৈ আমি লিখাতকৈ তেওঁলোকে কোৱাৰ ওপৰত আমি গুৰুত্ব দিব পাৰো, তেওঁলোকক আমি বিভিন্ন ধৰণৰ টোকা বনাই সেইবোৰ আমি দিব পাৰো, তেওঁলোকৰ কাৰণে ফিজিকেল থেৰাপিষ্ট কিছুমান আমি ৰাখিব পাৰো বা তেওঁলোকৰ কাৰণে বিভিন্ন ধৰণৰ অকুপেশ্যনেল থেৰাপিষ্ট আছে সেইবিলাকৰ ব্যৱস্থা কৰিব পাৰো বা স্পীচ আৰু লেংগুৱেজ থেৰাপিষ্ট আছে যিসকলে তেওঁলোকৰ এনেকুৱা সমস্যা সমাধান কৰিব পাৰে এনেকুৱা ব্যক্তিৰ আমি সাধাৰণতে সহায় ল'ব পাৰো। তাৰপিছতে আহিছে যে এনেকুৱা কিছুমান লাৰ্ণাৰ যাক আমি অটিজিম স্পেকট্ৰাম কণ্ডিশ্যন থকা এ এছ চি কণ্ডিশ্যনযুক্ত শিশু বুলি কওঁ, গতিকে এনেকুৱা শিশুবিলাক সাধাৰণতে স্নায়ুবিক বিভিন্ন সমস্যাত ভোগে যাৰ কাৰণে তেওঁলোকৰ মগজুৰ যি কাৰ্যকলাপ সেইবিলাক বাধাপ্ৰাপ্ত হয়, আৰু এনেকুৱা ধৰণৰ শিশুৰ কাৰণে আমি কেনেকুৱা ধৰণৰ কৌশল ব্যৱহাৰ কৰিব পাৰোঁ যে তেওঁলোকৰ কাৰণে ভিজুৱেল ইনষ্ট্ৰাকশ্যন তেওঁলোকে চকুৰে দেখিব পৰাকৈ কিছুমান শুনাতকৈ তেওঁলোকৰ কাৰণে চাক্ষুষ আমি ইনষ্ট্ৰাকশ্যন বা নিৰ্দেশনা প্ৰদান কৰিব পাৰোঁ, আৰু তেওঁলোকৰ যি চেঞ্চৰী নিড আৰু চেঞ্চৰী ট্ৰেইনিং আছে যাৰ জৰিয়তে তেওঁলোকৰ বিভিন্ন ধৰণৰ সংজ্ঞাত্মক প্ৰয়োজনসমূহ পূৰণ হয় বা এই দিশত তেওঁলোকক ট্ৰেইনিং দিব পাৰে তেনেকুৱা ধৰণৰ আমি জ্ঞানেন্দ্ৰিয়সমূহৰ সুস্থ সবলতাৰ ওপৰত ভিত্তি কৰি তেওঁলোকক এনেকুৱা ধৰণৰ ট্ৰেইনিং দিব পাৰোঁ, তেওঁলোকক বিভিন্ন ধৰণৰ সামাজিক দিশৰ লগত জড়িত স্ক্ৰিপ্ট শুনাব পাৰোঁ, সাধুকথা ক'ব পাৰোঁ, তেওঁলোকক তেওঁলোকৰ নিজৰ যি সমনীয়া আছে তেওঁলোকৰ লগত কেনেকৈ কাম কৰিব পাৰে সেই তেনেকুৱা ধৰণৰ কাম কৰাব পাৰোঁ, বিভিন্ন ধৰণৰ সৰু সৰু ভাগত বিভক্ত কৰি তেওঁলোকক দলীয় কাৰ্যসূচী ব্যৱস্থা তেওঁলোকৰ কাৰণে কৰিব পাৰোঁ, তেওঁলোকৰ কাৰণে ৰোল প্লে বিভিন্ন ধৰণৰ ৰোল প্লে কৰাৰ এনেকুৱা ধৰণৰ বিভিন্ন কাৰ্যসূচীৰ জৰিয়তে এই অটিজিম নামৰ বিশেষ সমস্যাযুক্ত শিশুক আমি সহায় কৰিব পাৰোঁ। গতিকে এনেকুৱা ধৰণৰ একমডেশ্যন আৰু এডাপ্টেশ্যনৰ যিবোৰ ফেচিলিটি সা সুবিধা তাক আমি কাৰ্যত ৰূপদান কৰিবলৈ হ'লে আমি ইমপ্লিমেণ্ট কৰিবলৈ হ'লে আৰু সেইবিলাকৰ প্লেনিং বা পৰিকল্পনা আমি কেনেকুৱা ধৰণে কৰিব পাৰোঁ আৰু এইবোৰৰ প্লেনিং আৰু ইমপ্লিমেণ্টেশ্যনৰ কাৰণে কিছুমান প্ৰয়োজনীয় কথা আছে, সেই প্ৰয়োজনবিলাক কেনেকুৱা ধৰণৰ যে এনেকুৱা শিশুসকলৰ কাৰণে যেতিয়া আমি বিভিন্ন ধৰণৰ তথ্য প্ৰদান কৰোঁ বা তেওঁলোকক আমি ইনষ্ট্ৰাকশ্যন দিওঁ তেনেকুৱা কাৰণে আমি সদায় কিছুমান চাক্ষুভাৱে দেখিব অৰ্থাৎ যাক আমি দেখা বুলি কওঁ দেখা হওক বা দৃশ্য হওক শ্ৰাব্য হওক বিভিন্ন ধৰণৰ বা দৃশ্য শ্ৰাব্য দুই ধৰণৰ মোডৰ ব্যৱহাৰ কৰা কিছুমান অল্টাৰনেটিভ মোড অৰ্থাৎ পৰিপূৰক আমি ব্যৱস্থাৰ আমি সহায় ল'ব পাৰোঁ যিবিলাকে তেওঁলোকক বিভিন্ন তথ্য প্ৰদান কৰিব পাৰে, যিবিলাক অল্টাৰনেটিভ মোড বা যিবোৰ পৰিপূৰক ব্যৱস্থা সাধাৰণতে শ্ৰেণীকোঠাত ব্যৱহাৰ কৰা নহয়। তাৰ লগতে এনেকুৱা ধৰণৰ শিশুবিলাকৰ কাৰণে আমি আমি তেওঁলোকৰ টেষ্ট এছাইনমেণ্ট বা বিভিন্ন ধৰণৰ এক্টিভিটি তেওঁলোকৰ বিভিন্ন প্ৰকাৰে যাতে তেওঁলোকে সেইবিলাক অন্য সাধাৰণ শিশুৱে যেনেকৈ এটা টেষ্ট কমপ্লিট কৰে বা এছাইনমেণ্ট কমপ্লিট কৰে বা এক্টিভিটি কৰে তাতকৈ বিভিন্ন অন্য উপায়েৰে তেওঁলোকক কৰাৰ সুবিধা দিব পাৰোঁ। তাৰ লগতে বিভিন্ন ধৰণৰ আজিকালি কম্পিউটাৰ প্ৰজেক্টৰ বিভিন্ন ধৰণৰ এছিষ্টিভ সহায়ক কিছুমান ডিভাইচ ওলাইছে সেইবিলাকৰ জৰিয়তে ছাত্ৰ ছাত্ৰী আমি সমস্যা সমাধান কৰিবলৈ দিব পাৰোঁ। তাৰ লগতে শিশুসকলৰ কাৰ্যসূচী বা শিশুসকলৰ কাৰণে টেষ্ট এইবিলাকৰ সময় আৰু সময় কিমান হ'ব বা সি কিমান দীঘলীয়া হ'ব সেইবোৰ সুবিধাজনকভাৱে আমি ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে এনেকুৱা ধৰণৰ কিছুমান কামৰ প্ৰয়োজন আমাৰ মাজত আছে যিবিলাকৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক আমি সহায় কৰিব পাৰোঁ। গতিকে এই
সম্পর্কীয় যেতিয়া প্ল্যানিং বা পরিকল্পনা করা হয় তেতিয়া প্ল্যানিং বা পরিকল্পনা কেনেকৈ কৰিব লাগে সেই সম্পর্কে নাতালিয়া ওলিং হাউস বুলি এগৰাকী বিশেষ ব্যক্তিয়ে 2008 চনত কিছুমান কথা কৈ গৈছে, কিছুমান উপায় আমাক দিছে, যেনে যেনে উপায় কেইটামান মই তাৰে কেইটামান ক'ব ওলাইছো, যেনে এডাপ্টিং ইফেক্টিভ মেটেৰিয়েলছ, এনেকুৱা আমি বস্তু ব্যৱহাৰ কৰিব লাগিব যিবোৰ ফলপ্ৰসূ হয়, যিবোৰ যিবোৰ কামত আহে। তার লগতে বিভিন্ন ধরনের কার্যসূচীবর আরম্ভ করার আগতে সেই সম্পর্কে লক্ষ্য কিছুমান আমি স্থির করে লোব লাগে, আর তার লগতে করিব লাগে যে কোনখিনি বিষয়বস্তু বা কোনটো ফর্মেটস ছাত্র ছাত্রীর কারণে উপযোগী সেটা আমি স্থিরটো আগতেই করব লাগিব। আর তার লগতে চাব লাগিব যে ছাত্র ছাত্রীসকলের প্রয়োজন পূরণ করিব পৰা কেনেকুৱা কেনেকুৱা ধৰণৰ কেনেকুৱা কেনেকুৱা টাইপৰ এডাপ্টেশ্যন বা একমডেশ্যন ফেচিলিটি আমি ব্যৱহাৰ কৰিব পাৰোঁ, গতিকে সেইবোৰ আগতেই স্থিৰ কৰাটো অতিকৈ প্ৰয়োজনীয়। ঠিক তেনেকৈ প্লেনিং বা পৰিকল্পনা কৰাৰ পিছত সেইটোৰ যেতিয়া ৰূপদান বা ইমপ্লিমেণ্ট কৰিব বিচাৰিম সেই সম্পৰ্কে অক্সিলি নামৰ এজন ব্যক্তিয়ে 2010 চনত কৈছে যে ছাত্ৰ ছাত্ৰীৰ ষ্ট্ৰেংথ আৰু নীডছ, তেওঁলোকৰ সবলতা আৰু প্ৰয়োজন কি, ক্লাছৰুমৰ ডিমাণ্ড বা ক্লাছৰুম এটাত কি কি বস্তু লাগে, তার লগতে ছাত্র ছাত্রী কোনখিনি বস্তুর লগত এডাপ্ট করিব পাৰিছে, সেই সম্পর্কীয় দিশ বা পার্সপেক্টিভ কোনবোৰ, তার লগতে ছাত্র ছাত্রী সকলক কেনেকৈ পঢ়ুৱা হৈছে আৰু কেনেকৈ মূল্যায়ন কৰিব পাৰি, এই দিশবোৰ বিবেচনা কৰিলেহে একমডেশ্যন আৰু এডাপ্টেশ্যনৰ যিবোৰ ষ্ট্ৰেটেজি বা কৌশল আছে সেইবোৰ আমি ইমপ্লিমেণ্ট কৰিব পাৰিম বা বাস্তৱত ৰূপদান কৰিব পাৰিম। গতিকে ক্লাছৰুম সিটুয়েশ্যনত বা শ্ৰেণীকোঠাৰ ভিতৰত এই একমডেশ্যন ষ্ট্ৰেটেজিবোৰ সা সুবিধাবোৰ কেনেকুৱা ধৰণৰ হ'ব, যে পুনতে ক'বলৈ গৈছো যে লাৰ্নাৰ ইজ প্লেচড ইন দ্য জেনেৰেল ক্লাছৰুম ফৰ দ্য এণ্টায়াৰ ডে এণ্ড টিচাৰ ইজ এডভাইজ এণ্ড চাজেষ্টেড বাই স্পেচিয়েল এডুকেটৰ্ছ, সেই তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলক সাধাৰণ ক্লাছৰুমত আমি গোটেই দিনটোৰ কাৰণে থ'ব লাগিব আৰু টিচাৰসকলক কিছুমান স্পেচিয়েল এডুকেটৰৰ দ্বাৰা এডভাইজ বা চাজেশ্যন দিয়া হ'ব যে গোটেই দিনটোত ছাত্ৰ ছাত্ৰীসকলে কি কি কাৰ্যকলাপ কেনেকৈ কৰিব। লাৰ্নাৰ ইজ প্লেচড ইন দ্য জেনেৰেল ক্লাছৰুম এণ্ড ৰিচিভ স্পেচিয়েল ইনষ্ট্ৰাকশ্যনছ depending upon degree and type of disability by the qualified special resource person, jetia chhatra chhatri hokolok sadharan shreni kothat thua hobo aru teoluke nijor disability type onujayi teoluke bibhinno dhoronor instruction ba nirdeshona pabo sei somporke kisman qualified special resource person or sahay lua hobo, tar logote the learner receives some instruction from qualified special education instructors, kisuman special educational instructor ba nirdeshok ase ji sokole general classroom or settingot teoluke kisuman class attend tenekwa dhoronor lok sokole bikkhal lok sokole koribo, tar logote the learner receives some instruction from qualified special education instructors and attends some non academic regular class like art, physical education, vocational education etc, keol gotanugotik shikhar khetrote nohoy kisuman non academic অপঠিতব্য বিষয় যেনে আর্ট, ফিজিক্যাল এডুকেশন, ভোকেশনাল এডুকেশন এনেকুৱা ক্ষেত্ৰতো কিছুমান কোৱালিফাইড স্পেশাল এডুকেশন ইনষ্ট্ৰাক্টৰে তেওঁলোকক নিৰ্দেশনা দিব, গতিকে এনেকুৱা ধৰণৰ কথাবিলাক একমডেশ্যন ষ্ট্ৰেটেজি হিচাপে আমি ক্লাছৰুম চিটুৱেশ্যনত ব্যৱহাৰ কৰিব পাৰোঁ। তার লগতে আৰু এটা গুরুত্বপূর্ণ কথা আহে যে এই একমডেশন আর এডাপ্টেশন প্রভিশন যুর এক্সামিনিং বডি বা বোর্ড আছে বা কাউন্সিল আছে সেইবিলাকের ক্ষেত্রে ইয়ার কেনেকুৱা ধরনের কথা আহি পড়ে, যে ভারতবর্ষের শিক্ষা বিভাগের যি মিনিষ্ট্রি বা বিভাগ আছে সেইবিলাকে এই ক্ষেত্রে ছাত্র ছাত্রীসকলের ক্ষেত্রে কিছুমান গাইডলাইন তৈয়ার করেছে, সেই গাইডলাইনবোৰ কেনেকুৱা ধরনের করব লাগে, যে যখন ডিজেবল পার্সন থাকে সেই ডিজেবল পার্সনের কারণে যে লিখিত পরীক্ষা হব লাগে বা তেওঁলোকৰ কারণে টেকনোলজির ব্যবহার কেনেকৈ হব লাগে সেই ক্ষেত্রে যে পলিসি বা নীতি সেইবোর ইউনিফর্ম সার্বজনীন হব লাগে সকলের কারণে একই হব লাগে, তারপিছতে হব লাগে যে রেগুলার আর কম্পিটিটিভ এক্সামের কারণে কোনো ধরনের নির্দিষ্ট ক্রাইটেরিয়া ফিক্স হব নালাগে বা তেনেকুৱা প্রয়োজন নাই বুলি কৈছে, তার লগতে ছাত্র ছাত্রী সকলে কেনেকুৱা পরীক্ষা দিব বিচাৰে সেই সম্পর্কে তেওঁলোকে চিনাক্ত কৰক, তেওঁলোকে নিজে স্থির করার সা সুবিধা তেওঁলোকক দিব লাগিব, সিলেকশন কৰিবলৈ দিব লাগিব অপরচুনিটি, তারপিছত যেতিয়া তেওঁলোকে পরীক্ষা দিব যদিহে কম্পিউটারের মাধ্যমত পরীক্ষা দিয়ে তেতিয়াহলে এদিন পরীক্ষার আগতেই তেওঁলোকে সেই কম্পিউটার সিস্টেমটো শিক্ষার্থীসকলক চার সা সুবিধা দিব লাগিব, তাত কিবা সমস্যা আছে নেকি তেনেকুৱা সেইবোৰৰ কাৰণে, আৰু ডিজেবল সার্টিফিকেটবোৰ যেতিয়া ইস্যু করে তেতিয়া কম্পিটেন্ট অথরিটিয়ে
কি কৰিব লাগিব কৰিব লাগিব আৰু যিকোনো এঠাইৰ কম্পিটেণ্ট অথৰিটিয়ে সেইটো কৰাৰ লগে লগে সেইটো আন ঠাইটো প্ৰযোজ্য গোটেই দেশত হ'ব লাগিব আৰু ঠিক তেনেদৰে কম্পিউটাৰ বা কেলকুলেটাৰ এনেকুৱা যেনেকুৱা এচিষ্টিভ ডিভাইচ কিছুমান আছে এনেকুৱা ধৰণৰ তেওঁলোকক ডিভাইচবোৰ ইউজ কৰাৰ দিব অনুমতি দিব লাগিব তাৰ লগতে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে বহাৰ সা সুবিধা কৰিব লাগিব গতিকে এনেকুৱা ধৰণৰ কিছুমান সা সুবিধাৰ কথা সেই যি বডি বা যি কাউন্সিল থাকে পৰীক্ষা অনুষ্ঠিত কৰা তেওঁলোকে এই কথাবিলাকৰ বিশেষভাৱে গুৰুত্ব দিব লাগিব গতিকে এই গোটেই কথাখিনি একমডেশ্যন আৰু এডাপ্টেশ্যনৰ লগত জড়িত হৈ থাকে গতিকে এই কথাখিনি বিশেষভাৱে যিসকল সমস্যাগ্ৰস্ত শিশু সেই সমস্যাগ্ৰস্ত শিশুৰ লগত প্ৰদান কৰাৰ ক্ষেত্ৰত অতিকৈ জৰুৰী যিবোৰ কথা আমি জানিব লাগিব আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত এই ইউনিটটোৰ লগত জড়িত আন কেতবোৰ কথা আছে যিবোৰ আমি ইয়াৰ পিছৰ পৰ্যায়ত বা পৰৱৰ্তী পৰ্যায়ত আমি আপোনালোকৰ আগত বিতংভাৱে আলোচনা কৰিম গতিকে আজিলৈ আলোচনা ইয়াতে এৰিছো নমস্কাৰ।